নমস্কাৰ। আবৃত্তি কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম কুম্পুৰ সপোন ভূত পোৱালি। কবি ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা। মা, মই সপোনত দেখিলোঁ দুটা ভূতৰ পোৱালি আৰু দুজনী নাক চিলিকা চকু টেলেকা টিলিকা টিলিকা পিলিকা পিলিকা চখিনী ছোৱালী। এটা কলা এটা বগা নাঙত পিঙত ভূত কথা পাতে তাকুত তাকুত কুত। এটাই কলে পুত পুত পুত, ইটোৱে মা নাক জোকাৰি কলে ধুত ধুত। মা, দেখিবলৈ এনে ভাল ভূত পোৱালি ৰাজ, কিবা কিবি গান গাই ফুচ ফুচ ফাচ, মনে মনে কাম কৰে খোজ খাচ খাচ। এংকুৰ বেংকুৰ কৰি যায় লৰি লৰি, যখিনীহঁতক নচুৱাই চুলিত ধৰি ধৰি। যখিনীহঁতে নেপেলালে একেলগে ভৰি, চৰ খোৱা যখিনীয়ে নাচে কঁকাল ভাঙি। কুটুক কুটুক ঘুটুক কৰি ভূত পোৱালি জাপ মাৰি ভেঙুৰা ভেঙুৰি কৈ নাচে ঠেংটো দাঙি দাঙি। মা, তই যে কওঁ ভূতে বোলে ল'ৰা ধৰি খায়, পুখুৰীলৈ নি বোলে ভৰি দুটা ওপৰ কৰি গুজি গুজি মূৰটো হেনো এহাত বোকাত সোমাই। ক'ত মা? মোক দেখোন সিহঁত দুটাই একোৱেই কৰা নাই। কতা মোৰ ওচৰ চাপিবলৈ সিহঁতে দেখোন অলপোকে সাহে কৰা নাই। ভয় কৰা ল'ৰাকহে মা ভূতে ধৰি কিলাই। মা, মোৰ হ'লে ভূতলে ভয় নাই। যখিনীৰে হাতত ধৰি সিহঁত আছিল ঘূৰি, দুয়োটাৰে কাণ দুখন দিলোঁ মুচৰি। দীঘল কাণত মুচৰি মা লাগে বৰ ভাল, সিহঁত দুটাই চিঞৰ সোধাই লগালে তাল ফাল। বিচাৰি থকা ভূত পোৱালি মা যেতিয়া পালোঁ, পুতলা থোৱা আলমাৰিটোত আনি সোমাই থলোঁ। তাৰপিছতে তই মাতোতে উঠিলোঁ সাৰ পাই। মা, মোৰ হ'লে অকণমানো ভূতলে ভয় নাই। কতা মোৰ ওচৰ চাপিবলৈ সিহঁতে দেখোন অলপোকে সাহে কৰা নাই। ভয় কৰা ল'ৰাকহে মা ভূতে ধৰি কিলাই। মা, মোৰ হ'লে ভূতলে ভয় নাই। ধন্যবাদ।